নমস্কাৰ, স্বাগতম জানাইছো ইউটিউব চেনেল নীলোৎপল চলিহালৈ। খুব সুন্দৰ এখন ধাৰাবাহিক আহি আছে ৰং চেনেলত অতি শীঘ্ৰে, নাম হৈছে নীলাঞ্জনা। আৰু গোটেই চিনাকি মোক গমেই পাইছে, প্ৰথমতে দেৱজিৎ আছে, দেৱজিৎ বৰুৱা, দেৱজিৎ মাজুলীৰ ল'ৰা। আৰু আমি আগতে একেলগে কাম কৰিছিলোঁ, এতিয়া নতুনকৈ নিজে কাম হাতত লৈছা, কেনেকুৱা অভিজ্ঞতা? ভালেই লাগিছে, আৰু যিমান পাৰিছোঁ আমি সকলোৱে মিলি ধুনীয়াকৈ কৰি যাব চেষ্টা কৰিছোঁ। তাকে বাকী দৰ্শকৰ ওপৰত আমাৰ আদৰি ল'লে ভাল পাওঁ। এইফালে কেনেকুৱা, জ্বলাইনে? মেইন একদম বাবাদা, এনেকুৱা কামুৰি থাকে এতিয়া মই কি ক'ম আৰু। তুমি নিজে আজি দেখিছাই ভালকৈ, বাছ হ'লেও এই নীলোৎপলৰ ইণ্টাৰভিউ লোৱাৰ লগে লগে ইমান চিধা হৈ গৈছে। এনে চিধা নহয়, নীলোৎপলে বহুত ফুটেজ দেখাব, এইখিনিৰ পিছৰখিনি দেখাব, বিহাইণ্ড দ্য চিন তেতিয়া গম পাব ই কি কৰে। মই কিন্তু কেতিয়াও বাবাদা কোনো, বাবাদা প্ৰথমতে কৰে, ফাৰ্ষ্ট বাবাদা আৰু আমাৰ ডিঅ'পি আছো কাশ্যপ, এই দুইটাই মিলি পেলাই যোনখন অৱস্থা কৰে নহয় নকওঁ এতিয়া নেদেখুৱাওঁ। এতিয়া নিজৰ এটা প্ৰজেক্ট ন আহি আছে খুব সোনকালে, আশা কেনেকুৱা? আশা ভাল হ'ব বুলিয়ে ভাবিছোঁ, যিমান পাৰোঁ আমি কষ্ট কৰিছোঁ চবে, এতিয়া ভাল হোৱাটোৱে লাগে। লগত আছে কল্পনা বা আৰু গুঞ্জন দা আছে, খুব মৰম লগা এটা জুটি হয়, সদায় অসমৰ ৰাইজে গমেই পায়, খুব ধুনীয়া। আৰু কি ক'ম, অতি শীঘ্ৰে আহি আছে আপোনালোকৰ মাজত ৰং চেনেলত নীলাঞ্জনা, য'ত মই গুঞ্জন আমি একেলগে এইবাৰ ফাৰ্ষ্ট টাইম আমি চিৰিয়েল কৰিছোঁ, আমি চিনেমা কৰিছোঁ, মিউজিক ভিডিঅ' কৰিছোঁ, বাট মানে চিৰিয়েল ফাৰ্ষ্ট টাইম আমাৰ একেলগে, আমাক দেখা পাব দুটাকে। চ' আমিও এক্সাইটেড হৈ আছোঁ, মানে অসমৰ ৰাইজে কেনেকৈ আমাক আঁকোৱালি ল'ব। আৰু খুব ধুনীয়া এটা পৰিৱেশত আমি কাম কৰি আছোঁ, আমাৰ ইউনিটটো খুবেই ভাল, মানে তোমাৰ ডিৰেক্টৰৰ পৰা স্পট বয়ৰ পৰা লাইটৰ পৰা মেকআপৰ পৰা চব মানে ফ্ৰেণ্ডলি, এটা ফ্ৰেণ্ডলি এনভাইৰমেণ্টত আমি কাম কৰি আছোঁ। সেইকাৰণে চাগে কামখিনি কৰি আমি ছেটিছফাই, কেতিয়াবা হয় ন যে এই কামটো কৰি ভাল লগা নাই, ভাল আমাৰ মানে পেকআপ হ'লে, এই আমাৰ পেকআপ হ'লেই নেকি, এনেকুৱা টাইপ আমাৰ হৈ যায়। চ' দিনটো কেনেকৈ আৰু অলপ সময় থাকিব পৰা হ'লে আমাৰ তেনেকুৱা হৈছে, কামটো কৰি খুবেই ভাল লাগিছে। আৰু চবেই বহুত বেছি সহযোগিতা আগবঢ়াইছে আমাক, আমাৰ প্ৰডিউচাৰৰ কথাও কৈছোঁ, তেখেতসকলেও আমাক একো ইণ্টাৰফেয়াৰ নকৰে কামৰ ক্ষেত্ৰত। চ' আমি খুব ভালকৈ ফূৰ্তিৰে কামটো কৰি আছোঁ আৰু আশা কৰিছোঁ অসমবাসী ৰাইজে আমাৰ চিৰিয়েলখন আগবাঢ়ি ল'ব। কি ক'ব চিৰিয়েলখনৰ বিষয়ে? চিৰিয়েলখনৰ বিষয়ে এতিয়া কৈ দিলে মানুহে কেনেকৈ চাব, কাহিনীটো ক'ব নালাগে, মানে কেনেকুৱা বৰ্তমান কৰি থকা সময়ত? বিৰাট ভাল, মোৰ পৰা মই বিৰাট অশান্তি দিছোঁ চবকে, কল টাইমৰ পৰা আৰম্ভ কৰি চব ধুনীয়াকৈ মেইনটেইন কৰি আছোঁ মই। বিৰাট জ্বলাইছোঁ চবকে, যদি কিবা প্ৰব্লেম হয় মোক কৈ দিয়ে, এঘণ্টা দেৰি হ'ব ডেপজিত, কিবা মিলাব পাৰিবানি, বেলেগ চিন ধৰিব পাৰিবানি, ঠিক আছে পৰা যাব, তেতিয়া সেইটো বহুত মিলাইছে দেই। বাকী কিন্তু আহি পেলাই যিটো হুলস্থুল কৰি থাকে নহয়, আৰু হুলস্থুলৰ মাজতে আমাক বিৰাট ধুনীয়াকৈ লৈ গৈ আছে, মানে দিনটো যিমানটা চিন হ'ব লাগে কেতিয়াবা বেছিও হয়, কেতিয়াবা আমাৰ ডাইৰেক্টৰে ইমান ধুনীয়াকৈ লৈ গৈ আছে, আমাক চাগে বেছিদিন নেলাগিব, চাগে নীলাঞ্জনা শেষ কৰি দিব, আমাক বিদায় দিব যেন পাইছোঁ, বেছিদিন আমাক নেৰাখে যেন পাইছোঁ, ইমান স্পীডত কাম কৰি আছে। ইণ্ডিভিজুৱেলি কাম কৰা কৰা, চ' ভাল লাগিছে যে তাৰ ফাৰ্ষ্ট ইণ্ডিভিজুৱেল কামটোত মই আছোঁ, আৰু তাৰ লাষ্ট মানে যিখন মই চিৰিয়েল কৰিছিলোঁ সেইখনত সি এছিষ্ট কৰিছিলে, আৰু এতিয়া নেক্সট যিখন মই 3 বছৰ পিছত কৰিছোঁ, সি এতিয়া নিজে এজন এষ্টাব্লিছ ডিৰেক্টৰ, ভাল লাগিছে। কাহিনীৰ নতুনত্ব কি পাব? কাহিনীৰ নতুনত্ব মই এইটো বিচাৰিছোঁ যে এতিয়া ৱেব চিৰিজ আৰু চিৰিয়েল চলি আছে, চ' এই দুটাৰ মানে মাজত মই চিন্তা কৰি কিবা এটা ভাবিছোঁ, চালে গম পাব। মই কল্পনা বাৰুৰ পৰা জানিব বিচাৰিম, একদম কাহিনীটো কৈ দিবতো নালাগে, সেইটো বাৰু কোৱা উচিতো নহয়, কিন্তু নিজৰ যিটো চৰিত্ৰ কৰি কেনেকুৱা লাগিছে, বা আপোনাৰ চৰিত্ৰত নতুনত্ব কি পাব অসমৰ দৰ্শকে? নতুনত্ব বুলি মই নিজে নকওঁ, কাৰণ দৰ্শকে ক'ব সেইটো নতুনত্ব হয়, কাৰণ আমাৰ কাৰণেতো সদায় নতুনত্ব থাকে ন, কাৰণ প্ৰত্যেকটো কেৰেক্টাৰ আমাৰ কাৰণে বেলেগ বেলেগ হয়, সেইকাৰণে আমি সেইটো ভাবোঁ যে আমি কিবা এটা নতুনত্ব কৰিছোঁ, কিন্তু নতুনত্বটো দৰ্শকৰ ওপৰত আমি এৰি দিছোঁ। মোৰ ফালৰ পৰা মই 100% দিবলৈ মই চেষ্টা কৰিছোঁ, নাজানো পাৰিছোঁ নে নাই দৰ্শকে ক'ব, বা আমাৰ ডিৰেক্টৰ আমাৰ আৰ্টিষ্টে ক'ব যে মই কৰিব পাৰিছোঁ নে নাই, কিন্তু মই চেষ্টা কৰিছোঁ। আৰু খুব মৰম লগা কেৰেক্টাৰ এটা নীলাঞ্জনা,
সসাও কেনুকা হয় কি হয় মানে নীলাঞ্জনা জনি কোয়ে দিলে এ রা এ মান সিরিয়াল খন চালে গম্পম কাহিনী বহুত কিবা কি আছে নীলাঞ্জনা মই নহয় গুঞ্জন আসলে নীলাঞ্জনা নীলাঞ্জন নীলাঞ্জনা নীলাঞ্জনা মানে এইটো মানে ভাবিব মানে নীলাঞ্জনা সোয়ালি নেকি আসলে মানে ডাউট কৰিব গুঞ্জনক বেলেগ ৰূপত দেখিব নীলাঞ্জনা এবাৰ সবে বেলেগ ৰূপত দেখা পাব মই চুলি তুলি মানে দিঘল দেখিছে আপুনিটো আগতে বহুত ধাৰাবাহিক কৰিছে হেবোৰ চৰিত্ৰতকৈ সম্পূৰ্ণ বেলেগ চৰিত্ৰ বেলেগ বেলেগ একদম সম্পূৰ্ণ বেলেগ চৰিত্ৰ আৰু খুব চেলেঞ্জিং হয় চাওঁ কি হয় মই নাজানো মই নাৰ্ভাছ হয় বাট 100% দিব চেষ্টা কৰিছোঁ আগতেতো ধাৰাবাহিক কৰিছে বা ৱেব ছিৰিজো কৰা হৈছে আপোনাৰ চিনেমাও কৰা হৈছে তাতকৈ নিশ্চয় অকণমান বেলেগ এটা সোৱাদ পাব ৰাইজে আপোনাৰ চৰিত্ৰটো একদম ডিফাৰেণ্ট হয় কেৰেক্টাৰটো মই যিমানখিনি কৰি আছোঁ কেৰেক্টাৰবিলাক অকণমান ভেৰিয়েশ্যন আছে এইবাৰ গতিকে অকণ কেতিয়াবা কেতিয়াবা অকণ মনত পেলাই থাকিব লাগে মোৰ কেৰেক্টাৰটো বা মাজে মাজে মানে কেতিয়াবা কেৰেক্টাৰৰ পৰা ওলাই যাওঁ নৰ্মেল হৈ গৈ থাকোঁ আকৌ মনত পেলাই দিয়ে এইটো কেৰেক্টাৰ এনেকুৱাকৈ দেই এইটো তো তেনেকৈ লৈ গৈ আছোঁ অডিয়েঞ্চে ভাল পাব চিৰিয়েলখনৰ আমি চবেই মিলি পেলাই অকণমান বেলেগ এটা লুক দিব বিচাৰিছোঁ চিৰিয়েলখনত গতিকে গোটেই টীমটো আমাৰ আমাৰ এটা কথা ক'বলৈ আমাৰ টীমটো বহুত ষ্ট্ৰং আমি মানে গোটেই মিলি থাকোঁ আৰু চবেই এইটো এইটো সহায় কৰোঁ ন গতিকে আমি যিমানখিনি কষ্ট কৰিছোঁ তাৰ ফলটো ভাল হ'ব বুলি আশা কৰিছোঁ আৰু আপোনালোকে যেন আশীৰ্বাদ দিয়ে নীলোৎপল তুমিও আমাক আশীৰ্বাদ দিবা তোমাৰ দুখন মেলি দিবা আমাৰ ওপৰত নিশ্চয় আৰু কিবা ক'বা অকণমান হ'ব তাকে আমি এইবাৰ নেৰে আৰু মাইক লৈ লৈছে আৰম্ভ হৈছে মাইক লৈ লৈছে দিয়া মা শেষ কৰি দিয়া মাজুলি আমাৰ গোটেই টীমটো মিলি ভালকৈ ধুনীয়াকৈ কৰা হৈছে কামটো প্ৰজেক্টটো আৰু আপোনালোকে আঁকোৱালি ল'ব বুলি আশা আছে চাওঁচোন কিমান দূৰ আগবাঢ়ি যাব পাৰোঁ তাকে আৰু কি কওঁ নিশ্চয় বঢ়িয়া আৰু আহি আছে আপোনালোকে চাব নীলাঞ্জনা খুব সোনকালে ৰং চেনেলত টাইমিঙো টাইমিংটো ঠিক হৈছে নেকি আৰু সকলোতকৈ ডাঙৰ কথা একদম মৰম লগা জুটিটো আপোনালোকে প্ৰথমবাৰৰ কাৰণে একেলগে ধাৰাবাহিকত প্ৰথমবাৰৰ কাৰণে গতিকে চাব আৰু আহি আছে আপোনালোকে গম পাবই টিভিত চোৱাৰ কাৰণে চাব নহ'লে ইউটিউবত চাব দেৱজিতৰ ফাৰ্ষ্ট মানে হি এজ এ মানে ডিৰেক্টৰ দা ফাৰ্ষ্ট ডেবিউ হয় আমাৰ ডিওপিৰ ফাৰ্ষ্ট হয় ইয়াত অসমত আমাৰ ডিওপি একচুৱেলি হি বাহিৰত পঢ়াল ৰাহি বাহিৰতে থাকে লকডাউনৰ কাৰণে আহিলে ইয়াতে অসমত থাকি এতিয়া আমাৰ লগত কাম কৰি আছে তাকো আমি চিনাকি কৰি দিম আহিলে ভাল পাম আছো এয়া আমাৰ মঞ্চত উপস্থিত হৈছে নাই ঠিকে আছে নহয় প্ৰথম কাম নহয় মই চিনেমা কৰিছোঁ চিৰিয়েল হিচাপে দীঘলীয়াকৈ ফাৰ্ষ্ট টাইম ষ্টাৰ্ট কৰিছোঁ আৰু মই মানে বৈদ্য লাকি বৈদ্য লাকি মানে এইটো টীম আমাৰ মানে মই এইটো টীমৰ লগত কাম কৰিছোঁ বিকজ ইমান পজিটিভিটি মই চাগে আজিলৈকে কোনো টীমৰ লগত পোৱা নাই আৰু ফ্লেক্সিবিলিটি দিছে মোক ডেপজিট বা আমাৰ গুঞ্জন বা কল্পনা বা যোনে হওক চব আমাৰ লাইটৰ দাদাহঁত চবেই মোক ফ্লেক্সিবিলিটি দিছে কি কৰি চাচোন আচুতোষ এনেকুৱা হ'লে কেনেকুৱা হ'ব সেই ফ্লেক্সিবিলিটি যেতিয়া পায় ন ক্ৰিয়েটিভিটি ৰাইজ কৰে বহুত বহুত ৰাইজ কৰে চ' থেংকফুল টু দ্য হোল টীম আৰু আমাৰ লাইট দাদাহঁত ডেফিনেটলি দে আমেজিং আৰু গোটেই ক্ৰিউটো বঢ়িয়া হয় আমেজিং ইয়াৰ আগতে আপুনি বোম্বেত আছিলে নাই নাই মই লণ্ডনত আছিলোঁ আচ্ছা তাত তাত মই পঢ়িছিলোঁ মাষ্টাৰ্ছ কৰিছিলোঁ মোৰ তাৰপিছত দাদা আহি পেলাই মই ফাৰ্ষ্ট চিনেমা চিজৌ কৰিলোঁ চিজৌ কৰি চিজৌখন এতিয়া ৰিলিজ হ'ব প্ৰথমতে অষ্ট্ৰেলিয়াত ৰিলিজ হ'ব আমেৰিকাত দেন ইণ্ডিয়া ত' তাৰ কাৰণে মই বেষ্ট চিনেমাটগ্ৰাফাৰো হ'লোঁ সেইবিলাক আউট অফ টপিক হৈ গ'ল ত' বাকী আৰু দুখন চিনেমা ওলাব বহুত সোনকালে আৰু এইখন এইখনৰ কাৰণে মোৰ বহুত এক্সাইটেড কাৰণ আমাৰ ট্ৰিটমেণ্টটো বেলেগ ধৰণৰ হৈছে বহুত টিপিকেল মানে চলি থকা টাইপ হোৱা নাই মানে এটা নতুনত্ব দিবলৈ চেষ্টা কৰিছে আৰু যেটো আপুনি বাহিৰত কৰা আপোনাৰ অভিজ্ঞতা যথেষ্ট আছে ইয়াত এটা নতুনত্ব পাব অসমৰ ৰাইজে অফ কোর্স মই অলৰেডি মানে যাবই মন যোৱা নাই মোক তাৰ তেখেত মানে লকডাউনৰ কাৰণে ইয়াতে আছোঁ বাট
এগেইন যাব মন যোৱা নাই মানে ইয়াতে থাকি পেলাই কাম কৰিব মন গৈছে খুব সুন্দৰ আৰু বিশেষ টাইম নলওঁ কাৰণ কিয় আউটডোৰ যাবলৈ সকলো ৰেডি কষ্টিউমত গমেই পাই ধাৰাবাহিকত অকণমান টাইম লোৱাটো দিগদাৰ হৈছে চিনাকি কৰাই দিছোঁ বাৰু অকণমান তাৰ পৰাই দেখাই দিয়া মুখখন খুব সুন্দৰ আৰু ভাল লাগিলে আহি আছে খুব সোনকালে নীলাঞ্জনা আৰু মই একদম ক'ব লাগিব মোৰ গাঁৱৰ ল'ৰা এজন আছে মনোজ বহুত ষ্ট্ৰাগল কৰিছে মনোজে আৰু আগৰ পৰাই পাইছো খুব সোনকালে আহি আছে নীলাঞ্জনা আপোনালোকে চাব আৰু আশীৰ্বাদ কৰিব এইখিনিকে কৈছো নেক্সট আকৌ আহিম আকৌ দেখুৱাবলৈ চেষ্টা কৰিম নীলাঞ্জনা